করিমলালা কোন রাজ পরিয়ালৰ পৰা আন্ডাৰৱৰ্ল্ড দনলৈ 1911 চনত আফগানিস্তানৰ কুনাৰত জন্ম হোৱা করিমলাল উৰফে আব্দুল করিম শেখ খান 1931 চনত করিমলাল মুম্বাইত বাস কৰিছিল রাজ পৰিয়ালৰ সন্তান করিমলালাই মুম্বাইতে অপরাধৰ জগতত খোজ পেলাইছিল প্ৰথমে এটা জুৱাৰ ঘাটিৰ পৰা আৰম্ভ কৰিছিল অপৰাধৰ যাত্ৰা জুৱাৰ পৰা উপাৰ্জিত ধন সুদলৈ দিছিল করিমলালাই পিছত ঋণ পৰিশোধ কৰিব নোৱাৰিলে অত্যাচাৰ উৎপীড়ন চলাই সেই টকা আদায় কৰি লৈছিল ইয়াৰ পিছত তেওঁৰ নাম আব্দুল করিম শেখ খানৰ পৰা করিমলালালৈ সলনি হয় জুৱাৰ পৰা পোৱা ধনৰ দৰাও আকাংক্ষা পূৰ হোৱা নাছিল করিমলালাৰ কিছু সংখ্যক মুসলমান লোকক একত্ৰিত কৰি পাঠান গেং নামৰ এটা দল খুলিছিল সোণ সুৰাৰ চোৰাং ব্যৱসায়ৰ পৰা হত্যাকাৰীলৈ ৰূপান্তৰ হৈছিল করিমলালা মুম্বাইৰ আণ্ডাৰৱৰ্ল্ড ডন করিমলালাৰ আৰক্ষীকো হাতৰ মুঠিত ৰাখিছিল ইয়াৰ উপৰিও সাধাৰণ জনতাৰ বাবে আদৰ্শ আছিল করিমলালা এক গুৰুতৰ ৰোগৰ বলি হৈ করিমলালাই 2002ৰ 19 ফেব্ৰুৱাৰীত মৃত্যুবৰণ কৰে ব্যুৰো ৰিপৰ্ট ভিজন প্ৰাগ